Hello dear students, মই Chisty sir আৰু তোমালোকে চাই আছা Chisty sir's classes. আজি মই ক্লাস 10 ৰ 6 নম্বৰ চেপ্টাৰটো যে আছে তাৰে 6.3 দুই নম্বৰ অংকটো মই তোমালোকৰ লগত আলোচনা কৰিম তোমালোকক বুজাই দিম কোৱেশ্চনটো যেনেকৈ আছে মই তেনেকৈ লিখাৰ কাৰণে মই কি কৰিছো লিখিছো চেষ্টা কৰিছো আৰু ডায়াগ্ৰাম এটা দিয়া আছে ডায়াগ্ৰামটো কি কৰিছো মই ইয়াতে ড্ৰ কৰিছো কোৱেশ্চনটো চোৱাচোন তোমালোকে চিত্ৰ 6.35 ত ত্ৰিভুজ ODC সৰ্বাংগ সম কি দিয়া আছে সদৃশ ত্ৰিভুজ OBA সদৃশ দিয়া আছে দুটা ত্ৰিভুজ আৰু ইয়াতে মান দিয়া আছে BOC ইয়াৰ মান দিয়া আছে 125 ডিগ্ৰী আৰু CDO ইয়াৰ মানটো দিয়া আছে কিমান 70 ডিগ্ৰী হয় এতিয়া আমাক ইয়াতে তিনিটা মান উলিয়াবৰ কাৰণে দিছে এই কেটা কোণৰ মান আমি উলিয়াব লাগিব প্ৰথমতে আমি কি উলিয়াব লাগিব DOC এইটো লাগে মানটো আমাক এক নম্বৰত হেতু এটা উলিয়াব দিছে তাৰ পিছত দিছে DCO এইটো উলিয়াব লাগে দুটা দুই নম্বৰ তাৰে তিনি নম্বৰটো দিছে কি কোণ OAB এইটো উলিয়াব লাগে তাৰমানে আমি তিনিটা কোণ উলিয়াব লাগে এই যে আমাৰ ডায়াগ্ৰামটো আছে এই যে আমাৰ জিওমেট্ৰিটো আছে এইটো আমি স্টাৰ্ট কৰাৰ আগতে তোমালোকে কিন্তু দুটামান বস্তু জানিব লাগিব এটা অনুৰূপ কোণৰ বিষয়ে তোমালোকে জানিব লাগিব আৰু এটা জানিব লাগিব যে এইটো এটা ত্ৰিভুজ আছে ধৰা এইটো এটা ABC ত্ৰিভুজ এইখিনি জানাটো দৰকাৰ ত্ৰিভুজ এইটো হয়নি এইটো এটা কোণ আছে এইটো এটা কোণ আছে এইটো এটা কোণ আছে আৰু এইটো এটা কোণ আছে ইয়াতে মই এটা নাম এটা দিলো দিয়াচোন ACD এইটো কি কোণ বুলি কোৱা হয় ত্ৰিভুজৰ বহিঃকোণ বা বহিস্থ কোণ তোমালোকে কি যি কোৱা বহিস্থ কোণ তোমালোকে যিয়ে কোৱা বাহিৰৰ কোণ তাৰ মানে বহিস্থ কোণ বা বহিঃকোণ তেনেকুৱা এইটো এই যে কোণটো আছে ইয়াৰ মান এই যে আছে এইটো কোণ দূৰৱৰ্তী একেটা হৈছে এইটো আৰু এইটো দূৰৰ কোণ এইটো সেই কি হৈছে দুইটা কি হৈছে দূৰৰ কোণ এইটোৰ পৰা এইটো ওচৰত আছে দূৰৰ কোণ আৰু কি আছে ত্ৰিভুজৰ ভিতৰত সোমাই আছে সেইকাৰণে কি ইয়াক কি বুলি কোৱা হয় দূৰৱৰ্তী অন্তঃকোণ বুলি কোৱা হয় দূৰৱৰ্তী অন্তঃকোণ এই যে কোণটো আছে ইয়াৰ মানটো কিমান তোমালোকে জানানে নিশ্চয় তোমালোকে জানা এই দুটাৰ যোগফলৰ সমান এই দুটা কি কৰিব লাগিব যোগফল তাৰ মানে এতিয়া তোমালোকে এইটো কেনেকৈ লিখিব পাৰা A কোণ যোগ C কোণ এই তোমালোকে জানিব লাগিব সৰি এইটো B কোণ যোগ A কোণ এইটো দূৰৱৰ্তী অন্তঃকোণৰ মাপৰ সমান তাৰ মানে কি ত্ৰিভুজৰ বহিঃকোণৰ মান কিমান ত্ৰিভুজৰ বহিঃকোণৰ মান দূৰৱৰ্তী অন্তঃকোণ দুটাৰ যোগফলৰ সমান বহিঃকোণ এইটো ACD বহিঃকোণৰ মান কিমান দূৰৱৰ্তী অন্তঃকোণ A কোণটো আৰু B কোণ A কোণ আৰু B কোণৰ যোগফলৰ সমান সেইটো এক নম্বৰ কণ্ডিশ্যন লিখা ইয়াতে ত্ৰিভুজৰ বহিঃকোণৰ মান দূৰৱৰ্তী অন্তঃকোণৰ মাপৰ অন্তঃকোণৰ যোগফলৰ বুলি দিয়া ইয়াতে যোগফলৰ শব্দটো লাগিব দেই যোগফলৰ মাপৰ সমান এইটো এটা কণ্ডিশ্যন ত্ৰিভুজৰ বহিঃকোণৰ মান দূৰৱৰ্তী অন্তঃকোণৰ মাপৰ কি বা মানৰ যোগফলৰ সমান এইটো তোমালোকে গম পালা এইটো হৈ গ'ল তাৰ পিছত আৰু তোমালোকে এটা জানিব লাগিব ত্ৰিভুজ এটা আছে এনেকুৱাকৈ
এ বি সি এটা ত্ৰিভুজৰ তিনিটা কোণৰ মান মাপৰ সমষ্টি কিমান এ কোণ প্লাস বি কোণ প্লাস সি কোণ ইকুয়াল টু 180 ডিগ্ৰী এইটো হৈছে এই দুটা হৈছে আজি আমাৰ এই ডায়াগ্ৰামটোত এই জ্যামিতিটোত এই ম্যাথছটোত ইউজ হ'বলগীয়া কন্ডিশন ঠিক আছে এতিয়া আমি অঙ্কটো লিখো আহা এতিয়া অঙ্কটো কেনেদৰে লিখিম তোমালোকে চাবাচোন এতিয়া এইটো চাই লোৱা তোমালোকে প্ৰথমতে আমি ল'ব লাগিব কি এই বহি কোণটো ল'ম আমি বহি কোণ কোনটো আছে বি ও সি কোণ সলিউশন বুলি ইয়াতে লিখা ইয়াতে কি বি ও সি কোণ বহি কোণ এইটো এতিয়া তাৰমানে তোমালোকে এনেকৈ চাব পাৰা দেই এইটো ডি এইটো সি এইটো ও এইটো বি হয়নে এইটো কিমান আছে 70 ডিগ্ৰী আছে আৰু এইটো কিমান আছে 125 ডিগ্ৰী আছে মই আৰু দিগলিয়াকৈ এইবিলাক টানি দিয়া নাই তোমালোকে এইখিনি চালে হ'ব যদি তোমালোকে টানিব খুজিছা এনেকৈ টানি দিব পাৰা ওপৰৰ পাৰ্টৰ কথাটো মই কৈ আছো এতিয়া তাৰ মানে বি ও সি কোণ এইটো কাৰ যোগফলৰ সমান হ'ব ও ডি সি আৰু ও সি ডি যোগফলৰ সমান হ'ব আমি ইয়াতে লিখো বহি কোণ গতিকে এনেকৈ লিখা তোমালোকে নিজৰ ভাষাত লিখিবা গতিকে ইয়াতে বি ও সি কোণ সমান কি লিখিবা তোমালোকে ও ডি সি কোণ প্লাস ও সি ডি কোণ এইটো কন্ডিশন 1 শর্ত তোমালোকে ইয়াতে শর্তটো লিখিবা মই তাতে লিখি দিছো ত্ৰিভুজৰ বহি কোণৰ মান কিমান দূৰৱৰ্তী অন্তঃকোণৰ যোগফলৰ সমান অন্তঃকোণ দুটাৰ বুলিও দিব পাৰা অন্তঃকোণ দুটাৰ যোগফলৰ মাপৰ সমান হেতু তাৰ পিছত এতিয়া তোমালোকে চোৱা ইয়াতে মান কেইটা বহাই দিয়া ইয়াতে 125 ডিগ্ৰী হয় তাৰ পিছত কিমান আছে 70 ডিগ্ৰী আছে এইটো ওডিসিৰ মান 70 ডিগ্ৰী আছে তাৰ পিছত এইটোৰ মানটো আমি নাজানো ওসিডি এনেকৈ ৰাখা এতিয়া চাবা তোমালোকে কি কৰিম 125 ডিগ্ৰী এনেকৈ ৰাখা 70 টো প্লাস আছে ইফালে আনিলে -70 ডিগ্ৰী হৈ গল আৰু ও সি ডি এনেকৈ পালো এতিয়া এইখিনি কি কৰিবা তোমালোকে মাইনাস কৰিবা 5 আৰু ইয়াতে হল 5 আমি পালো ও সি ডিৰ মানটো কিমান পালো আমি 55 পালো ও সি ডি এইটো চোৱা কোনটো আছিল ও সি ডি এইটোৰ মানটো কিমান পালো আমি 55 বা ডি সি ও জি লিখা তোমালোকে এতিয়া তাতে কি বুলি দিছে ডি সি ও 55 ডিগ্ৰী এটা পাই গলো এইটো ও ডি এনেকৈ ও সি ডি বা ডি সি ও তোমালোকে যেনেকৈ নামকৰণ কৰা কৰিব পাৰা এতিয়া আমি এইটো কিমান পালো 55 ডিগ্ৰী পালো এতিয়া নেক্সট কন্ডিশনলৈ যাম আমি নেক্সট কন্ডিশনত যাম এইটো কন্ডিশনৰ কাৰণে আমাৰ হৈ গল এটা কোণ আমি উলিয়াই ললো প্ৰথম কন্ডিশনটো ইউজ কৰি ঠিক আছে নেক্সট কন্ডিশনত লিখা তোমালোকে আমি জানো যে এটা ত্ৰিভুজৰ কি তিনিওটা কোণৰ যোগফল কিমান 180 ডিগ্ৰী আমি জানো যে এটা ত্ৰিভুজৰ তিনিওটা কোণৰ যোগফল বা মাপৰ সমষ্টি কিমান 180 ডিগ্ৰী এতিয়া আমাৰ ত্ৰিভুজ ডি ও ডি সি ৰ ক্ষেত্ৰত চোৱাচোন ত্ৰিভুজ ও ডি সি ৰ পৰা বা ক্ষেত্ৰত বা পৰা জিয়ে দিয়া তোমালোকে পৰা দিয়া পৰা ক্ষেত্ৰত এতিয়া তোমালোকে কোন কেইটা লিখাচোন লিখিবা ও ডি সি প্লাস ও সি ডি প্লাস ডি সি ও কিমান হ'ব এইটো ওডিসি তার পিছত আছে কি ওসি ডি তার পিছত আছে সি ও ডি লিখা ইয়াতে সি ও ডি তিনিটা কোণ আহিব লাগিব নহয় ওডিসি
তাৰপিছত ও সি ডি ও ডি সি সি ও ডি তিনিটা আহিব লাগিব এতিয়া তোমালোকে কোন কেইটা মান জানা কোন কেইটা মান উলিয়াইছো এতিয়া তোমালোকে চোৱাচোন আমি এইটো মান পাইছো ও ডি সি কিমান পাইছো ও ডি সি 70 আমাৰ এইটো দিয়া আছে তাৰ পিছত চোৱাচোন কোনটো মান পাইছো তাৰ পিছত পাইছো আমি কি ও সি ডি বা ডি সি ও আছে ইয়াতে কৰবাত ও এইটো ও সি ডি কিমান আছে 55 আছে সি ও ডি আমি পোৱা নাই সি ও ডি আমাৰ এতিয়া এই মাত্ৰ ওলাই যাব এইটো আমাৰ এই মাত্ৰ কি হ'ব ওলাই যাব ইয়াতে আমি লিখিম এতিয়া এইটো কিমান হ'ব যোগ কৰি দিবা এইটো তাৰ পিছত সি ও ডি ইজ ইকুয়াল টু 180 ডিগ্ৰী 180 এতিয়া লিখা সি ও ডি 180 ডিগ্ৰী তো ইয়াতে লিখা মাইনাস কিমান কৰিবা 125 মাইনাস কৰি দিয়া তেতিয়ালে আমাৰ কি হৈছে সি ও ডি এইটো কিমান হ'ব 5 আৰু এইটো হ'ব কিমান 5 এইটো আমাৰ কিমান ডিগ্ৰী হৈ গ'ল এতিয়া তোমালোকে চোৱাচোন এইটো হৈ গ'ল 55 ডিগ্ৰী তাৰ মানে আমাৰ এইটো কোণ এটা কোণ হৈছে 70 ডিগ্ৰী নেক্সট কোণ এইটো হৈছে 55 ডিগ্ৰী তাৰ পিছত আকৌ এইটো কোণ হৈছে 55 ডিগ্ৰী ইখিনিৰ মান কিন্তু কিমান হ'ব লাগিব গম পাইছা 180 হ'ব লাগিব তোমালোকে চোৱাচোন এই দুটা যোগ কৰিলে 0 হ'ল ইয়াতে হ'ল 10 10 এৰ 7 কিমান হ'ল 17 হ'ল আৰু ইফালে আহিল 18 ঠিক আছে এইখিনি আমি জাস্ট সত্যাপন কৰি চাইছো হৈছে নে নাই আমাৰ হৈ গৈছে এতিয়া আমি এইটোৰ ক্ষেত্ৰত ওডিসি ত্ৰিভুজৰ এই তিনিটা মান আমি পালো এটা দিয়া আছিল দুটা উলিয়াইছো এতিয়া আমি ইয়াতে পোৱা মান কেইটাৰ ভিতৰত তোমালোকে চোৱা এইটো সি ও ডি বা ইয়াক কি বুলি লিখিব পাৰা তোমালোকে ডি ও সি 55 ডিগ্ৰী এইটো তোমালোকে পালা কিমান 55 ডিগ্ৰী এইটো পালা তাৰ পিছত আৰু এটা কি পাইছিলা ডিসিও কিমান পাইছিলা 55 ডিগ্ৰী পালো এতিয়া আমাক লাগি কি গম পাইছে না কোন ও এ বি এইটো লাগে ও এ বি কোনটো আছে চোৱাচোন এইটো ও এ বি এইটো লাগে প্ৰথমতে তোমালোকে চাব লাগিব ও ডি সি আৰু ও এ বি এইটো আমাক কি বুলি কৈছে সদৃশ ত্ৰিভুজ বুলি কৈছে এইটো চোৱা সিমিলাৰিটি আছে এইটো ত্ৰিভুজৰ ক্ষেত্ৰত এতিয়া আমি ইয়াতে লিখিম ইয়াতে এনেকৈ কয় থাকক এইখিনি এতিয়া আমি লিখিম তলত যেটো আমাৰ স্পেচ নাই আমি ইয়াতে লিখিম এইখিনিত ইয়াৰ পৰা তোমালোকে ইয়াতে লিখিবা কি বুলি লিখিব পাৰি ডাইৰেক্ট লিখি দিয়া ও এ বি ইজ ইকুয়াল টু কিমান লিখিবা তোমালোকে 55 ডিগ্ৰী লিখিবা কিয় লিখিবা গম পাইছে ৰে এইটো কোণ আৰু এইটো কোণ অনুৰূপ কোণ কাৰ অনুৰূপ সদৃশ ত্ৰিভুজৰ ইয়াতে লিখিব পাৰা তোমালে সদৃশ ত্ৰিভুজৰ কি অনুৰূপ কোণ কোনটো এইটো সেইকাৰণে আমি কি কৰিলো ও এ বি মানটো কিমান হলা 55 ডিগ্ৰী তাৰ মানে এইটোৰ মানটো আমাৰ হৈছে কিমান 55 ডিগ্ৰী ঠিক আছে তেতিয়ালে হিনি তোমালোকে বুজি পাইছা তোমালোকে মেইন কন্ডিশন এই দুটা কন্ডিশন চাবা আৰু অনুৰূপ কোণটো অলপ চাই লবা আৰু ইয়াতে হিনি ওলোৱাৰ পিছত তোমালোকে কি কৰিবা ত্ৰিভুজৰ তিনিটা কোণৰ মাপৰ সমষ্টি 180 ডিগ্ৰী হেতুত কি কৰিবা এই মান দুটা বহাই দিবা দুটা মান এইটোটো দিয়া আছে এইটো আমি উলিয়াইছো এইটো আমি অটোমেটিক পাই যাম ঠিক আছে এনেদৰে কৰিব লাগিব তোমালোকে নিশ্চয় বুজি পাইছা আজি এইখিনি কৈ আজিৰ ক্লাছটো সামৰণি মাৰিলো